নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই এটা বিশেষ মুৰ্গীৰ মাংসৰ ৰেচিপি লৈ আপোনালোকৰ সন্মুখলৈ আহিছোঁ। নৰসিংহ পাত আৰু জালুকেৰে বনোৱা লোকেল চিকেন খাবলৈ বহুত বেছি জুতি লগা হয়, বিশেষকৈ কেতিয়াবা বৰষুণ বতৰ হ'লে, ঠাণ্ডাৰ দিনত, বা কেতিয়াবা আপোনালোকৰ অকণমান পানী লগা চৰ্দি জ্বৰ হ'লেও এইদৰে মাংসখন বনাই খাবচোন। এবাৰ খালে বাৰে বাৰে খাবৰ মন যাব আৰু গাটো আপোনালোকৰ ভাল লগা যেন অনুভৱ হ'ব এইদৰে মাংসখন বনাই খালে। আশা ৰাখিছোঁ ৰেচিপিটো চাই ভাল পাব বুলি, গতিকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। আহক তেনেহ'লে যোগাৰখিনি চাই লওঁ আৰু বনোৱা আৰম্ভ কৰোঁ আজিৰ এই বিশেষ মাংসৰ ৰেচিপিটো। প্ৰিয় দৰ্শক, নৰসিংহ পাত আৰু জালুকেৰে বনোৱা মুৰ্গীৰ মাংসৰ কাৰণে এয়া মই লোকেল মুৰ্গীৰ মাংস লৈছোঁ, কাৰণ এই ৰেচিপিটোত লোকেল মুৰ্গীৰ মাংসৰে বেছি সোৱাদ পাব। 750 গ্ৰাম লৈছোঁ, ভালদৰে ধুই পৰিষ্কাৰ কৰি ৰাখিছোঁ। 2টা মজলীয়া আকাৰৰ পিঁয়াজ এইদৰে মিহি মিহিকৈ কাটি ৰাখিছোঁ। লগতে লাগিব এমুঠি নহৰু, সৰু আদাৰ টুকুৰা এটা আৰু 4-5টা কেঁচা জলকীয়া লৈ ল'ব। জ্বলা ভাল পোৱাৰ হিচাপত আপোনালোকে জ্বলাটো কম বেছি কৰি ল'ব। এমুঠি নৰসিংহ পাত লৈছোঁ আৰু টেবুল চামুচেৰে গোটা জালুক লৈছোঁ 1 চামুচ। এই জালুকখিনি মই দুভাগত ভগাই ল'ম। আধা মই গৰম মছলা বনাওঁতে ব্যৱহাৰ কৰিম আৰু আধা মই ভালদৰে খুন্দি জালুকৰ গুড়ি হিচাপে পিছত ব্যৱহাৰ কৰিম। এতিয়া আধা জালুক মই গৰম মছলাৰ প্লেটখনত শ্বিফ্ট কৰি দিছোঁ। লগতে লৈছোঁ 2 চামুচ সৰু চামুচেৰে ধনিয়াৰ গুটি, সৰু চামুচেৰে 1 চামুচ জিৰা গোটা, 4-5টা লং, দালচেনীৰ সৰু টুকুৰা এটা আৰু 3টা ইলাচি। আহক প্ৰথমতে গৰম মছলাৰ ব্যৱস্থাটো কৰি লওঁ। কেৰাহী এখন গৰম কৰি ল'লোঁ। এতিয়া প্ৰায় 4 মিনিট সময় এইখিনি একেবাৰে ল' ফ্লেমত ভালদৰে ৰোষ্ট কৰি ৰাখিলোঁ। এইখিনি অকণমান ঠাণ্ডা হ'বৰ কাৰণে ছাইডত থৈ দিলোঁ। এতিয়া নৰসিংহৰ পাত যে লৈছোঁ, এইখিনি এতিয়া মই ইয়াতে ভাজি ল'ম তেলত। গেছৰ ফ্লেমটো একেবাৰে কম কৰি 1 মিনিটতে ভজা হৈ গ'ল, এইখিনি একেবাৰে ক্ৰিস্পি হৈ পৰিছে। এইখিনি প্লেট এখনত ছাইড কৰি থৈ দিম আৰু পিঁয়াজখিনি এতিয়া তেলত ভাজি ল'ম। এই ডিছটো আপোনালোকে নিশ্চয় ৰিফাইণ্ড অইলতে বনাব, ৰিফাইণ্ড অইলতহে ইয়াৰ জুতিটো পোৱা যায়। মই 4 চামুচ টেবুল স্পুনেৰে ৰিফাইণ্ড অইলত পিঁয়াজখিনি এইখিনি ভাজি লৈছোঁ। তেল একেবাৰতে দি লৈছোঁ আৰু মই তেল যোগ নকৰোঁ। পিঁয়াজখিনিও এইদৰে ব্ৰাউন হোৱালৈ ভাজি ৰেডি কৰি ৰাখি দিলোঁ। এতিয়া গৰম মছলাখিনি অকণমান ঠাণ্ডা হোৱাৰ পিছত এইদৰে গ্ৰাইণ্ড কৰি পাউডাৰ বনাই ৰাখি দিলোঁ। এতিয়া পিঁয়াজখিনিও ঠাণ্ডা হৈ গ'ল। এতিয়া পিঁয়াজখিনি গ্ৰাইণ্ড কৰি একেবাৰে পেষ্ট বনাই ল'ম। এয়া চাওক, পিঁয়াজৰ পেষ্টটো ৰেডি হৈ গ'ল। এতিয়া সেইখিনি তেলতে অকণমান কেইখিলামান নৰসিংহ পাত আৰু আদা নহৰু আৰু কেঁচা জলকীয়া যে মই লৈছিলোঁ সেইখিনি বটি পেষ্ট বনাই লৈছোঁ। এইখিনি দি প্ৰায় 2-3 মিনিট সময় একেবাৰে ল' ফ্লেমত গোন্ধ ওলোৱালৈকে, সুন্দৰভাৱে কেঁচা ভাৱটো যোৱালৈকে ভাজি ল'লোঁ। এতিয়া ইয়াতে মুৰ্গীৰ মাংসখিনি যোগ কৰি দিছোঁ। খুব ভালদৰে তেল আৰু আদা নহৰুৰ পেষ্টটোৰ লগত মিলাই দিম। গেছৰ ফ্লেমটো এতিয়া মিডিয়াম টু হাই কৰি ৰাখিব পাৰে আপোনালোকে। এয়া চাওক, খুব ভালদৰে লৰাচৰা কৰি এইখিনি মই ভাজি আছোঁ। এতিয়া ইয়াতে পিঁয়াজৰ পেষ্টটো দি দিছোঁ। এইখিনিও ভালদৰে লৰাচৰা কৰি দিম, ভালদৰে মিলাই দিম পিঁয়াজৰ পেষ্টটোৰ লগত। খুব সুন্দৰ এটা গোন্ধ ওলাইছে নৰসিংহ পাত, আদা নহৰু, পিঁয়াজৰ পেষ্টৰ পৰা। বৰ বঢ়িয়া হ'ব মাংসখন। প্ৰিয় দৰ্শক, অতি সহজ পদ্ধতি। এতিয়া জোখমতে নিমখ দিছোঁ আৰু জোখমতে 1/2 চামুচৰ অলপ কম হালধি দিছোঁ সৰু চামুচেৰে। নিমখ হালধিখিনি দি ভালদৰে মিলাই দিম। এতিয়ালৈকে মই ইয়াতে ঢাকন দিয়া নাই আৰু এয়া 10 মিনিট হৈ গ'ল, মাংসখিনি ভাজি আছোঁ। আৰু এতিয়া ইয়াতে গৰম মছলাখিনি যে মই গ্ৰাইণ্ড কৰি ৰাখিছোঁ সেইখিনি ইয়াতে গোটেইখিনি যোগ কৰি দিছোঁ, ভালদৰে মিলাই দিম। এইদৰে ঘৰত গৰম মছলা ৰাখি আপোনালোকে ব্যৱহাৰ কৰিব প্ৰিয় দৰ্শক, বজাৰৰ গৰম মছলাই পাত্তাই নাপায়, ইমান সুন্দৰ গোন্ধ আৰু সোৱাদ। এতিয়া মই ঢাকন দি 15 মিনিটৰ কাৰণে গেছৰ ফ্লেমটো চিমত ৰাখি এইখিনি সিজিবলৈ থ'লোঁ। 15 মিনিট পিছত আপোনালোকক দেখাই দিছোঁ মাংসখন সিজি আহিছে। সুগন্ধৰ কথা কিনো ক'ম, খুব সুন্দৰ এটা গোন্ধ ওলাইছে গৰম মছলাখিনিৰ কাৰণে। লৰাচৰা কৰি পুনৰবাৰ 5 মিনিটৰ কাৰণে ঢাকন ৰাখি দিছোঁ। এয়া 5 মিনিট পিছত ঢাকন খুলি চাইছোঁ, খুব সুন্দৰভাৱে মাংসখিনি ভজা গৈছে। এতিয়া ইয়াতে আপোনালোকে জোখমতে পানী দি দিব, গৰম পানী দিব নিশ্চয়।
যদি আপোনালোকে বেছি জোল বিচাৰিছে বেছি পানী দিব মই এগিলাস পানী দিছো এতিয়া ঢাকন দি পুনৰবাৰ এইখিনি 10 মিনিটৰ কাৰণে সিমত ৰাখি দিলোঁ গেছটো 10 মিনিট পিছত চাওক মাংস সুন্দৰভাৱে সিজিছে জুলৰ গ্ৰেভিটো বৰ বঢ়িয়া হৈছে মই খুব এটা বেছি পনিয়া জোল বিচৰা নাই আৰু আধা জালুক যে থৈ দিছিলোঁ সেইখিনি গুড়ি কৰি ইয়াতে টেবুল স্পুনেৰে আধা চামুচত অকণমান বেছি হৈছে গুড়িখিনি এইখিনি ইয়াতে যোগ কৰি দিছোঁ জালুকৰ হিচাপটো আপোনালোকে নিজৰ মন পচন্দ হিচাপে কম বেছি কৰি ল'ব পাৰে বেছিও দিব পাৰে জ্বলা যদি আপোনালোকে বেছি বিচাৰিছে আৰু লাষ্টত এয়া যে মই নৰসিংহ পাতখিনি ভাজি থৈ দিছিলোঁ সেইখিনি অকণমান ক্ৰাছ কৰি পেলাই ইয়াতে যোগ কৰি দিছোঁ এয়া চাওক সুন্দৰ হৈছে দেখাত যিমান ধুনীয়া হৈছে ইয়াৰ উপকাৰিতা আৰু টেষ্ট বহুত বেছি হৈছে এয়া চাওক মই গ্ৰেভিটো যিমান বিচাৰিছিলোঁ সেইদৰে হৈছে অকণমান থুপথুপীয়া কৰি ৰাখিছোঁ আৰু এয়া গৰমে গৰমে আজি এই জালুক আৰু নৰসিংহ পাতেৰে বনোৱা মুৰ্গীৰ মাংস আপোনালোকৰ কাৰণে মই পৰিৱেশন কৰি দেখাইছোঁ গৰমে গৰমে ইয়াক ভাতৰ লগত খাই জুতি ল'ব প্ৰিয় দৰ্শক কিমান সহজ ৰেচিপি দেখিলেনে আশা ৰাখিছোঁ ৰেচিপিটো চাই অতি সোনকালে আপোনালোকে এইদৰে মুৰ্গীৰ মাংস বনাই এবাৰ নিশ্চয় খাব ওপৰত কেইখিলামান নৰসিংহ পাত এইদৰে সজাই দিছোঁ ভাজি থোৱা নৰসিংহ পাত কেনেকৈ পালে ৰেচিপিটো কমেণ্ট এটা কৰি নিশ্চয় জানিবলৈ দিব ভাল পাইছে যদি লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন আজি সময় উলিয়াই আপোনালোকে মুৰীৰ ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে ধন্যবাদ।